নমস্কার, কবি আমিনুল হক, আবৃত্তি আমিনুল হক, কবিতার শিরোনাম জালুকবাড়ির কবিতা। জালুকবাড়ির কথাবর লাহে লাহে ভাল লগা হয়েছিল মাথো আহিয়ে পালে বিহারের ফোর্থ সেমিস্টার। কোনে জানে জালুকবাড়ির সময়ের মূল্য কিমান, মই নাজানো, মই নুবুঝো। জালুকবাড়ির বাবে তুমি ধুনিয়া নহয় চাগে নীলায়না, তুমি আসা বাবেই জালুকবাড়ি ধুনিয়া। সময়বোৰ বান্ধিব পৰা হলে আহ নীলায়না কোৱা কিদৰে পাহৰো। আশা পালে জীয়াই থকা দুখীয়া দেউতা কপালৰ ঘামৰ কাহিনী, তথাপি দেউতাৰ মুখত হাঁহি আশা। কথাবোৰ সলনি হ'ব, সলনি হ'ব ভঙা বেৰ, ভঙা পালেঙৰ খুঁটা, দুখীয়াৰ চিহ্ন। তুমি জানো জানা নীলায়না, আজিও মোৰ আই পিন্ধা নাই নতুন চাদৰ মেখেলা। হয়তো ঘূমিব পাৰে পুতেকলৈ পঠিওৱা টকা, তথাপি দেখো সপোন তোমাৰ বিলাসী প্ৰেমৰ। তুমি জানো জানা নীলায়না, সপোন মোৰ এদিন গধূলি তোমাৰ সৈতে জালুকবাড়ীৰ ফুটপাথত খোজকাঢ়ি মাতাল হোৱাৰ, তোমাৰ কপা কপা ওঠাৰ জংকাৰত বাজি উঠিব সুৰ কবিতা ভাল পোৱাৰ। নিধৰ মোৰ দেহ ভূমিকম্প হৃদয়ত, আজি চাওঁ নেচাকৈ এবাৰ বেকা কৈ চাম তোমাৰ চকুলৈ। মায়া মায়া যেন গধূলি ফুটপাথৰ নিচা ষ্ট্ৰীট লাইটৰ ৰঙা নীলা পোহৰ, কৃষ্ণচূড়ৰ ফাঁকে ফাঁকে লাজুকী তৰাবোৰ যেন সাক্ষী আজি আমাৰ প্ৰেম সন্ধিয়াৰ। লাহে লাহে ওচৰ চাপি চুই দিম তোমাৰ লেহেৰি আঙুলি, স্বাধীন প্ৰেমিকৰ দৰে হাতত হাত মিলাই যাওঁগৈ মেঘালী। চালে চাব জোকোৱালে জোকাব, মাইনা পাভ জোৰা বুলি তুমি আছা ভয় কিয় পৃথিৱীলৈ। তুমি ভিজা ভিজা ওঠেৰে চাহৰ গিলাচত চুমা দিবা, উফ গিলাচলৈ মোৰ ঈৰ্ষা। বতাহত কঁপিব তোমাৰ কাণফুৰি, তাতেই আকৌ পোহৰৰ লুকা ভাকু। উফ কি যে মোৰ চকুত আমনি, ৰঞ্জন পাইলাৰ শব্দত মাতাম জালুকবাড়ী। হবনে পূৰ্ণ, হবনে পূৰ্ণ জালুকবাড়ীৰ হেঁপাহবোৰ এইবেলি। ফোৰ্থ ছেমিষ্টাৰ তই নাহিবি, তই নাহিবি, নালাগে মোক কোনোবা হোটেলৰ আবদ্ধ কোঠাৰ আৱৰণ খোলা যৌৱনৰ মায়াবী উদাং বিচনাৰ সভ্যতা বিলাসিতাৰ ৰন্ধ নিশা। নীলায়না মাথো আহিবাচোন এদিন গধূলি খোজ কাঢ়িবলৈ। দেউতা মোৰ আছে ৰৈ আশা, পুতেকে আনিব জালুকবাড়ীৰ সভ্যতা সুখৰ। দেউতা হেৰুৱাব নিদোঁ তোৰ বিশুদ্ধ অজলা সততাৰ হাঁহি, পিন্ধুৱাই মাক নতুন চাদৰ। অ দেউতা ভাইটি নালাগে দিয়া, আহিব চহৰলৈ, হয়তো পাহৰিব পাৰে সি ৰীতি নীতি সংস্কৃতি মানুহ হ'বলৈ। নীলায়না তুমিতো নাজানা 10 টকাত কিদৰে হ'ব পাৰে সুখী। পাৰা যদি হ'বলৈ লখিমী বোৱাৰী, আহিবাচোন এদিন আবেলি আমাৰ বজালৈ চোতাল খুৱনি কৰি।